যে জগন্নাথ প্ৰকল্প কাৰ্যক্ৰম প্ৰত্যেক পঞ্চায়তৰ হ'ব তাৰবেৰে আলোচনা কৰিব আমি অংশগ্ৰহণ কৰি পৰ্টিকুলাৰলি বিড কথা হৈছিল ভিডিঅ মতে কৈছে যে হাঁ পচাছ টকা লাগে প্ৰত্যেক মিল পাণি আফিনিবন মণ্ডলীক দহ হাজাৰ টকা লাগে দিয়া যাব আপোনাৰ সৰপঞ্চ মানে মুখ্য হৈ ইয়াৰ দায়িত্ব নি কাৰ্যক্ৰম কৰিব কিন্তু মঠগাড়া পঞ্চায়তৰ কণ হ'ল কি ক'ল তাহে সৰপঞ্চ হৈ জানি পাৰিলো নাহি এবং এবে এবার ষোলো তারিখ দিন এক মিটিং ডকাইলে যে আমার আওয়ারনেস ক্যাম্প হচ্ছে পঞ্চায়েত স্তরের সরকারি কার্যক্রম তাকে মধ্যে জমি নাগর জিপি র সরিলাম এবং আসনকাল মুঠে হবার আমি শুণুছু কিন্তু সরপঞ্চ হিসাবে আমি এ জিন তেমন এ বহুত অন্যায় হচ্ছে আমার প্রত্যেক বহু অন্যায়গেলা তেমন আমি সমস্ত আজ ইস্তফা দেওয়া মনস্থ করছু আজ আমি ব্লক এই হিসাবে আসলে বড় দুঃখ এবং পরিতাপর বিষয় যে আমা নবীন ওষা যে কার্যক্রম পঞ্চায়েত স্তরের করা যাচ্ছি সম্পূৰ্ণ অণদেখা কৰা যিও মহায ও বিষয়ে আমি আজি সৰপঞ্চ মানে আঁহি থু এই বিষয় কথোপকথন হৈছিল আমাক কোনো সন্তোষজনক কথা কৈ সন্তুষ্ট কৰি নহু দুখ পৰিতাপৰ বিষয় আমি আগামী দিনত সৰপঞ্চ মানে সমস্ত ইস্তফা দেৱ সৈতে ৰাজ্যপাল সৈতে যদি উপযুক্ত য়া আমাক নমি আমার পরিক্রমা প্রকল্প যে রথ আমার অর্পণ রথ বুঝি লা আমেখা করারি সেই আমি আজ বিডিওঙ্ দ্বারস্থ হয়েছিল কালি আমি সব কলেকটর আলেক্টর এবং ফাইভ টি অধ্যক্ষ সমস্ত কপি নিয়েকি দে ভুবনেশ্বর যাই দিব সৰপঞ্চ মানুহ অণদেখা কৰা হৈছি সেইপিনে আমি পঞ্চায়তস্তৰীয় যে কোনো চৰকাৰী কাৰ্যক্ৰম হ'ব না কেই আমাক জনাই আমি জাতিপা নজৰপ হিচাপে আমি আমাৰ জনপ্ৰতিনিধি আমি লোক মানে আমাক জন মানে ভোট দেকৈ জয়যুক্ত কৰি যদি আমি সেই বিষয়ে মানে পঞ্চায়তৰ ক'ৰ হ'ল কাম কাৰ্যক্ৰম আমি কিছু ন জাতি পাৰো তাৰ আমাৰ ভাল্যুলেছ তেনেকৈ আমি জিনিছ হ'ব ক' আমি আমাৰ অথৰিটি হ'ব বিে কৰি আমি তোমাক লিখিত আকাৰে দেলো যে আমি আজি ইস্তা দাবীবি পচেবু নাইপি